কিয় ঠাট্টা কৰিম বাৰু বুইছেল জিলা মই অর্চনাৰ প্ৰেমত পৰি গৈছো তাইৰে মুৰে মিলন প্ৰায় খাটাং গৰুমাৰা আৰু গৰৈ মাৰিৰ সংগম হবই তোৰ বিয়া পতাৰ পাছত এই মাৰৰ ওচৰত বহি কথা পাতিবলৈ তোৰ সময় আছে হুম অনবৰ ৰুমটোৰ ভিতৰতে সোমাই থাকিবি কিবা কথা কব লগা থাকিলেও অনবৰ ঘৈণীয়েৰ কথাই তাৰ বাহিৰে কি কৱ তই হা আপুনি দহ বাৰ লম্পট এশ বাৰ লম্পট হাজাৰ বাৰ লম্পট কৌটি বাৰ লম্পট এৰি কাকতে মোক কিন্তু খং উঠাই নলব দেই অঁ মই কৈ দিছো কিন্তু নহলে ডেকা বয়সলৈ ভুটি যাম আপুনি এক নম্বৰৰ লম্পট কাকতি নহয় শুনা ইয়াৰ খোৱা বোৱা পিন্ধা উৰাত অকণমান মন দিবা মইনো আৰু কিমান চাই থাকিম আজিয়ে চোৱাচোন সি যে অফিচলৈ যাব মইতো গমেই নাপাওঁ আৰা তোমাৰ শহুৰ দেউতা মানে হেমন্ত কাকতিক চিনি পোৱা নে নোপোৱা অ' তাকে কওক আপুনি তেখেতৰ কোনোবা হয় নেকি হে ভগৱান মোৰ নিচিনা মহান মানুহ এজনৰ আজি এই অৱস্থা কমলা কমলা মই আহি গলো কমলা মই আহি গলো কি হ'ল কোনো ৰিয়েকশ্যনে নাই যে অ' মই অহাৰ কাৰণে তুমি বেয়া পাইছা ভাবিছিলো মই বিলটো বজোৱাৰ লগে লগে তুমি বাউলি হৈ উধাটো খাই দৌৰি আহিবা আহি মোৰ চকুলৈ চাই ইমান দিনে মিছ কৰাৰ এটা এক্সপ্ৰেছন দিবা হাতত ধৰি ভিতৰলৈ টানি আনি এই বিচনাত মোক বহুৱাই দিবা হ'ল কল্পনাৰ সাগৰত উটি ফুৰা হ'ল আপোনাৰ মেট্ৰিকৰ এডমিট কাৰ্ডখন উলিয়াই দিওঁ নেকি নে সোঁৱৰণিখন উলিয়াই দিওঁ মেট্ৰিক মেট্ৰিক দেখোন মই দিলোৱেই হয়ৰা আগতেও দুবাৰ দি ফেইল কৰিছোঁ সেইখন আকৌ কিয় লাগে নহয় বয়স কিমান হ'ল মনত পেলাই দিব খুজিছোঁ সোতৰ নহয় মানে কি আৰু এডমিট কাৰ্ডত বয়সটো অলপমান কমাই দিয়া অ' তাৰমানে আৰু বাঢ়িল গতিকে শুনক 25-30 বছৰ আগতে কৰা চিন্তাবোৰ এতিয়া এৰক আৰু ঘৰখনত এজনী বোৱাৰী আছে ল'ৰাই বোৱাৰী ঘটিলে আপোনাৰো এতিয়া যথেষ্ট বয়স হ'ল এতিয়া কাম কাজবোৰ কৰোঁতে কথা বতৰাবোৰ কওঁতে বেছ সাৱধান হ'ব লাগে সাৱধান বেছ সাৱধান ৰবা মই দৰ্জাখন বন্ধ কৰি থৈ আহোঁ এ হ'ব ফটো আমি এৰক এতিয়া হেৰি নহয় আহিবৰ সময়ত দেউতাই কিবা কৈছিলে নেকি বুঢ়াই তেনেকৈ বুঢ়াই মানে কি আৰু দেউ তাই দেউতাই অঁ দেউতাই তেনেকুৱা একো কোৱা নাই খালি কৈছে সোনকালে বোৱাৰীক নি এবাৰ দেখুৱাই থৈ আহিব লাগে নহ'লে কোনদিনা ধাচ হৈ যায় মনৰ আশা মনতে যাব অঁ ঠিকেই এদিন গৈ পেলাই দেখুৱাই আনিব লাগিব বুজিছে অৰ্চনা অৰ্চনা অ বাহি ক'তনো থাকে জানো এইবোৰ মই চাহ কাপ বাকী আনো ৰ'ব বোৱাৰীকে কোৱা ই বোৱাৰী তেওঁ যিহে চাহ বনায় দেখিব নহয় আপুনি গম পাব ৰ'ব এইকেইদিন মোৰ মূৰটো একদম গৰম কৰি ৰাখিছে আৰা কি কথা কোৱাহে চোতালত মোক যিহে উষ্ম আদৰণি জনালে মোক ধেমাজি ঢকুৱাখানাৰ কাপোৰ বেপাৰী কৰি দিলে তাকে বুজিছেনে এইকেইদিন যিহে কৰিছে পঢ়া শুনা কৰা ছোৱালী ইমান অকৰা হ'ব বুলি মই ভাবিবই পৰা নাই বুজিছেনে একো নহয় দিয়া যি বুজিছো পেটৰ কথা নাথাকে কৈ দিয়ে তাকেইতো সেইবোৰ কৰিয়ে গোটেইখন হুলস্থুল লগাইছে গম পাইনে হ'ব দিয়ক এইবোৰ কথা বাদ দিয়ক আৰু নহ'লে ভাবিব মানুহটো আহি ঘৰ সোমাইছেহিয়ে বোৱাৰীকৰ বদনাম গাবলৈ আৰম্ভ কৰিলেই শুনক এইবিলাক চব ঠিক ঠাক হ'লে মানে চব লেটা কটাবোৰ মৰিলে আমি অকণ ফুৰি আহোঁগৈ বোলক তীৰ্থ ভ্ৰমণ এবাৰ গৈ আহিব পাৰি তীৰ্থ ভ্ৰমণ গোৱা বেলেগ কিবা বীচ পাটেয়া বীচ নহ'লে কোনোবা হিল ষ্টেচন এ নহয় অ' তীৰ্থস্থানলৈ যোৱাৰ কথা কৈছোঁ ঋষিকেশ বৃন্দাবন পুৰী এইবিলাকলৈ গৈ দুদিনমান থাকি আহিম কি মাথা খাৰাপ মানুহৰ নিচিনা কথা কৈছা হেৰা সেইবিলাকলৈ ডেকা মানুহ নাযায় নহয় যেতিয়া মানুহৰ বয়স হয় ঢাপলাং হোৱাৰ আগে আগে তালৈ এইবিলাক মানুহ যায় তুমি আৰু মই অকলে যাম ছেকেণ্ড হানিমুন হাফ পেণ্ট এ হ'ব নালাগে ছেকেণ্ড হানিমুনৰ কথা মোৰ মূৰটো একদম গৰম হৈ আছে দুদিনমান ঠাণ্ডা কৰিবৰ কাৰণে মই তীৰ্থস্থানলৈ যাব খুজিছোঁ আৰু অকণমান ভগৱানৰ নাম লৈ অকণমান ঠাণ্ডা হৈ আহিম গম পাইছে নাই আৰু আপুনি যদি নাযায় তেনেহ'লে মই অকলে যাম বৰাদেউ যাম বুলি কৈছে বৰাদেউ তোমাৰ লগত যাব অঁ মানে বিয়নী যদি যায় তেওঁ যাব হেনো দেখিছেনে খা খবৰ নাই কতনো আছে জানো আপুনি মোক হাত গিটা ধুৱক মই চাহ কাপ বাকী আনিছো আদালে চাগে আদালে
তুমি কোন ফালে এতিয়া আৰু অকলে অকলে ঘূৰি থাকিলে ভাল নেদেখি নহয় এতিয়া ঘূৰি ফুৰিবলৈ অহা নাই যতে নোযোৱা লগত লৈ যাব লাগে তেতিয়াহে মৰমবোৰ বাঢ়ে তাতে আকৌ ধুনীয়া ৱাইফ লগত গৈও ভাল লাগে সেইটো হয় কিন্তু এতিয়াতো আৰু অফিচলৈ লগত লৈ আহিব নোৱাৰো তাৰমানে আজিৰ পৰা অফিচ আৰম্ভ আৰু দুদিনমান ছুটি ল'ব লাগিছিল ইমান সোনকালে লগ এৰিব নালাগে নহয় লগনো ক'ত এৰিছো অফিচৰ সময়খিনিহে আৰু অফিচৰ সময় মানে আঠ ঘণ্টাতকৈ বেছি সময় কথা এটা কওঁ বেয়া নাপাবা এইখিনি সময়ত ইজনে সিজনক বুজাৰ সময় আৰু তোমালোক দুটাইতো প্ৰেম কৰি বিয়া পতা নাই গতিকে অলপ সময় লাগিব সেইটোতো হয়েই তাৰমানে মই কি ভাল পাওঁ কি বেয়া পাওঁ এতিয়ালৈকে একো গমেই নাই সেইটো এইটো কথা আৰু এটা কথা কওঁ ভুল নুবুজিবা আকৌ নাই নাই নুবুজো কোৱাচোন তোমাৰ প্ৰতি মোৰ ভাল ভাৱ আছে কাৰণেহে কৈছোঁ এইখিনি সময় যদি কিবা কাৰণত ভুল বুজাবুজি হয় নহয় অন্যই কিন্তু সুবিধা লৈ ল'ব সেইকাৰণে এইবিলাক সংসাৰ সংসাৰ ভাগি যায় না হয় নেকি এতিয়া মই কি কৰিলে ভাল হ'ব বাৰু প্ৰথম কথা হ'ল লগ নেৰিবা সদায় লগত লৈ ফুৰিবা আৰু দ্বিতীয়তে কোনো দ্বিতীয় পুৰুষৰ লগত বেছি ক্ল'জ হ'বলৈ নিদিবা এইখিনি সময়ত অহা যোৱা কৰা মানুহ বেছি হয়তো হয় দিয়া সেইদিনা কি হ'ল বুইছা এই আমাৰ ঋতু ৰাস্তাত লগ পালোঁ মই ক'লোঁ মই অকণমান ওলাই যাওঁ সি অকণমান পিছতে গৈ আমাৰ ঘৰত এইৰ লগত কথা পাতি আছে নহয় মই আহিহে দেখা পাইছোঁ অ' তুমি আকৌ ঋতুক আকৌ নক'বা দেই মই কৈছোঁ বুলি এ নকওঁ নকওঁ তুমি অলপ সাৱধানে থাকিবা আৰু অনবৰতে নজৰ দি থাকিবা এই শুনাচোন তোমাৰ এতিয়া অফিচ দেৰি হ'ব যোৱা যাওঁ দিয়া তাকে এতিয়া অফিচলৈ যাবলৈ ভয় লগা হৈছে উপায়ো নাই অফিচটো কৰিবই লাগিব আহিছোঁ যোৱা দেউতা চাহ অ মাৰা ক'লৈ গ'ল মায়ে আকৌ মুখে ক'লে আনিবলৈ ক'লে বোলে ঝামেলাবোৰ তুমিয়ে চম্ভালা আচ্ছা নিঙা মোক চাহ দিয়াটো ঝামেলা জানো দেউতা ৰ'ব নাখাব চাহ কিয় কিয় মানে আপুনি চাহত চেনি খায় নে নাখায় মই নাজানো নহয় খাওঁ চেনি মই খাওঁ ভাগ্য ভাল দুচামুচ দিলো চেনি নোখোৱা হ'লে পেলাই দিবলগীয়া হ'লহেঁতেন হ'ব দিয়া এতিয়া পেলাব নালাগে মোক বৰমা খুৰীহঁতে কৈছে শাহুৰ আগত বহিলেও শহুৰৰ আগত নবহিবি সন্মান কৰি চলিবি সেইকাৰণে মই নবহো ভাল কথা অকল মোৰ আগতেই নহয় জ্যেষ্ঠজনক সদায় সন্মান কৰি চলিবা বাৰু হেৰি নহয় এইকেইদিন কেনে গ'ল মোৰো তোমাক ভালদৰে লগেই পোৱা নাই অহ আপুনি পিছদিনাখনে গ'ল নহয় জানেনে কি জমনি জমনি কেছ হ'ল একদম শুনিলে হাঁহি হাঁহি মৰিব প্ৰথম দিনা কি হ'ল জানে মই টোপনি জালতে উঠি আহি বৰা খুৰাক এমুঠিমান চেনি দি চাহ খুৱাই দিলো বৰাখই টুকালি টুকালি খালে মই আচৰিত হৈ চাই থাকিলো অ' তাৰ পাছত আৰু এটা ঘটনা হ'ল নহয় সেই যে ব্ৰহ্মণী আণ্টি এ গোটেইখন একদম খেলিমেলি হৈ থাকিলে নামটো লৈ খেলিমেলি হ'ল তাকে লৈ একদম লংকা কাণ্ড হ'ল বহুত বেয়া পাইছে বোলে অৱশ্যে মোৰে ভুল মই তেনেকুৱা কৰিব নালাগিছিলে জানেনে তাৰ পাছত আৰু এটা ঘটনা হ'ল নহয় একদম আপুনি শুনিলে হাঁহি হাঁহি মৰিব কি হ'ল গম পায় শইকীয়ানী আণ্টি যে সেই যে শইকীয়ানী আণ্টি অ তেওঁ মোক আহি যিদৰেহে ভুলাই দিলে মই গোটেইখন হুলস্থুল লগাই দিলো পাছত গম পাই মই ইমান লাজ পাইছো নহয় অ আমাৰ দাদা আহি গ'লহি নহয় মই আকৌ আপোনালোকে মোক জ্বলাই দিয়া সপোন দেখিছিলো হেৰা টিভিত বাতৰি পঢ়োতে মাজতে কমাৰ্চিয়েল ব্ৰেক এটা দিয়ে নহয় তুমিও কমাৰ্চিয়েল ব্ৰেক এটা দিয়া নহলে মুখখন বিষাব নহয় সেইটোৱে মোৰ দোষ ক'লে কৈয়ে থাকো স্থান কাল পাত্ৰ একো নাচাওঁ মায়ে মোক ভাল গালি দিলে নহয় অৱশ্যে মই বেয়া পোৱা নাই আৰু জানে যোনে যি কয় পিটিকে বিশ্বাস কৰি লওঁ অ আমাৰ এখেতে কি কৰিলে গম পাই নে মই কি কৰিলো কি কৰিলা তুমি মই আপোনাৰ লগত একেলগে বহি দিলো ধেত্তেৰি বেয়া নাপাব দেই মোৰ ভুল হৈ গ'ল তুমি মোৰ ইয়াত ওচৰ বহিছিলা নেকি মই দেখোন গমেই নাপাওঁ কি আপুনি গমেই নাপায় মই বহাৰ কথা হেয়ে মই এনেই চিন্তা কৰি আছিলো অ' দেউতা আপোনাক বহুত কথা ক'বলৈ আছে মই গেছত কিবা এটা তুলি থৈ আহিছিলো পিটিকে নমাই থৈ আহোঁগৈ দেই অ' আপোনাৰ চাহ দেখোন ঠাণ্ডাই হ'ল ৰ'ব মই আৰু একাপ পানী দিওঁ অ দেউতা আপোনাৰে মোৰে কিন্তু ভাল মিলিব মিলাওক হাত ধেত্তেৰি আপুনি শহুৰ হৈ মই আপোনাৰ লগত হাত মিলাই দিলো ইচ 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 আপুনি চাগে কিবা ভাবিছে ন মেনাৰ্ছ নজনা গাঁৱলীয়া ছোৱালী বুলি ভাবিছে ন এলেংমৰাখন গাঁৱলীয়া ঠাই কিন্তু মই ইমান গাঁৱলীয়া নহয় নহয় অ দেউতা বুজিছে মই যেতিয়া হোষ্টেলত আছিলো মোক ছোৱালীবোৰে খুব হাঁহে আৰে মই গাঁৱলীয়া ছোৱালী হ'লো বুলি একো নাজানিম নেকি কিবা মই কি কৰিবলৈ লৈছিলো কি কৰি আছো চোৱা অ দেউতা আপুনি বহকচোন মই আহি আছো হে ভগৱান মুখ নে মেচিন পেটত একো নাথাকেই নেকি অৱশ্যে বেয়া নহয় খোলা মনৰ এতিয়া মইহে এই ওচৰৰ শহুৰৰ গ্ৰেভিটি ধৰি ৰাখিব পাৰোঁ নে নোৱাৰোঁ সন্দেহ আছে বহুত দিনৰ মূৰত ঠাণ্ডা চাহ খালোঁ মোক বোলে থকা সৰকাৰ কৰি দিব
চালনীৰ দৰে মোক বোলে ফুটা কৰি দিব। এই তোক কোনে টকা হৰকা কৰিব, কোনে ফুটা ফুটা কৰিব? না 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 না, সেইবিলাক এনে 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 ভাবি নহয়। হে গাঁৱৰ ল'ৰালৈ বিয়া হোৱাহেঁতেন এতিয়ালৈকে হৈয়ে গ'লোহেঁতেন। মুণ্ডাৰ বৌ কিন্তু বৰ চালো দেই, চাকৰিয়াল ল'ৰা পাই লগালগ নেদেখাকৈ হা কৰি দিলে। ক'তনো চালো, একো চালো নহয়। ভাড়াঘৰ আগবঢ়াইছে বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, হকিন্ছ, অপায়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ্ত, 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ, ডাইনাসোর পহলি ঝলক কৰে খুবসুৰত আছৰ, এয়াৰটেল পোষ্টপেড প্ৰমিছ, আইফোন 7 এট 7777 অন, হৰলিক্স, লোটাস হোৱাইট গ্লো, ডৰিটস আৰু প্লাটিনা কম্পৰ্টেক্ট, ঠেকেচৰি খোৱা নিষেধ। আপুনি এনেকুৱা কৈছে যেনিবা কাপোৰে কানি হেৰিহে কৰি পেলাব, ব্ৰেইনটো গৰম হৈ আছে, এক চৰ দিম দেই, তোৰ কাপোৰে কানি হেৰি হৈ যাব, কিমান টেনচনত আছো তই কি গম পাবি, বিয়া পাতি মোৰ টেনচন বাঢ়ি গৈছে। হয় নেকি, অ ল'ৰা ছোৱালী হ'লে দেখোন আপোনাৰ আৰু টেনচন বাঢ়িব। ল'ৰা ছোৱালী হ'লে টেনচনটো কমিবহে, মই তেতিয়া টেনচনবোৰৰ পৰা হাত সাৰিব পাৰিম। আচ্ছা তোৰ কি হ'ল, সোনকালে ক, সোনকালে ক। ওদা হা, মোৰ লাইফৰ সিকিউৰিটি নাইকিয়া হৈ গৈছে। কাৰ লাইফত? মোক কোনোবাই টাৰ্গেট কৰিছে। তোক কোনোবাই টাৰ্গেট কৰিছে, কিয় মৰা? ঐ তোৰ নিচিনা বাটৰুৱা ফকটীয়া তোক কোনে মাৰিব, কি লাভ হ'ব কচোন? তই এতিয়া ভাব দিবলৈ লাগিলি, ঐ মোক সময় নষ্ট নকৰিবি, কি হৈছে ক? ভাব দিয়া নাই অ, হ'ব কাৰোবাৰ লাভ হ'ব। ওদা মোক থ্ৰেটনিং দিছে, মোক বোলে থকা সৰকা কৰি দিব, চালনীৰ দৰে মোক বোলে ফুটা কৰি দিব। এই তোক কোনে থকা সৰকা কৰিব, কোনে ফুটা ফুটা কৰিব? না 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 না, সেইবিলাক এনে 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 ভাবি এই নহয়। হে কলিতা পুলিচে গম পাইছে, মোক সাৱধানে থাকিবলৈ কৈছে। অ মুণ্ডা মই এতিয়া কি কওঁ কওক? মোৰ মানে তোক থকা সৰকা কোনে কৰিব আৰু কিয় কৰিব সেইটোতো জানিব লাগিব। আচ্ছা তই কোনোবা সংগঠনৰ পৰা পইচা পাতি এনেকুৱা সেইবোৰ নহয় অ। ওদা কথা এটা কওঁ, আপুনি কিন্তু মোক নামাৰিব। কি কথা? মই মানে আপোনাৰ ভনীজাই হ'বলৈ ওলাইছোঁ। কি? এতিয়া গম পালোঁ তাইক বোলে আগতীয়াকৈ কোনোবাই ঠিক কৰি থৈছে, সেইকাৰণে মোক থ্ৰেটনিং দিছে। তইও ভালজনীকে চাইছ বুজিছ, সেইটো কিন্তু বৰ ডাঙৰ চিন্তাৰ কথা হ'ল। কিন্তু তাৰমানে দেশপ্ৰেম থাকিলে মানুহে দেশপ্ৰেম এৰি দিব পাৰিব, কিন্তু এনেকুৱা ধৰণৰ প্ৰেম এৰিব নোৱাৰে যে, চিন্তাৰ বিষয় এটা আছে কিন্তু। তাকেই, আপুনি মোক নিৰাপত্তাৰ ব্যৱস্থা কৰক। ওদা আপুনি মোৰ নিজৰ দাদাৰ নিচিনা, কেইদিনমান পিছততো মই আকৌ যোৱাইও হ'ম। হ'ব হ'ব, মই চিন্তা কৰি চাম বাৰু, মোৰ দেৰি হৈছে, মই এতিয়া আহিছোঁ। ওদা ওদা মোক এনেকৈ এৰি থৈ নাযাব, আপোনাৰ আৰে আৰে লৈ যাওকচোন, লৈ যাওক, তোক লৈ যাব লাগে। ঐ চাহ, তোক মাৰিবলৈ অহা মানুহে মোক মাৰক হা, মোৰ বিয়া পতা কেইদিন হৈছে, মানুহজনী বিধৱা হওক হা বুলি কৈছোঁ। আপুনি আগৰবাৰ বিয়া পাতিবলৈ লওঁতে মই কিমান পিটন খালোঁ, আজি মোৰ কাৰণে আপুনি এইকণ কৰিব নোৱাৰে। নোৱাৰোঁ বুলি কৈছোঁ নহয়, নোৱাৰোঁ। এৰ দেই, তই মোক বুজিবলৈ চেষ্টা কৰ চা, মই মৰিলে কান্দিবলৈ বহুত মানুহ আছে, তই মৰিলে কোনো মানুহ নাই নহয়, তই এৰি দে, তই বুজিবলৈ চেষ্টা কৰ। ঐ এৰ, তই পাবি কিন্তু দে দীপক, নাহিবি কিন্তু। ঐ দা অকণমান সাহস, অকণমান সাহস কৰি মোক লগত লৈ যাওক না প্লিজ। আপুনি ইয়াত আহি ঘূৰি ফুৰিছে, ইফালে মাহী আপোনাক বিচাৰি ঘূৰি ফুৰিছে, মুণ্ডা বৌয়ো আপোনাক বিচাৰি ঘূৰি ফুৰিছে, চবেই ঘূৰি ফুৰিছে, পৃথিৱী ঘূৰণীয়েতো, মাহীৰে কিয় বিচাৰিছে? অ' মোক কোৱা নাই নহয়, সুধিলে মহা ক'ত গ'ল কেলে বুলি মই সুধিব নোৱাৰো নহয়, আপুনি ইয়াত কি চাই আছে? এই ভাড়াঘৰকেইটা চাইছোঁ বুজিছে নাই, অকণমান মডাৰ্ণ কৰিব লাগিব, মানে কেছটো হৈছে কি, নহ'লে মানে টকা থকা ধনী মানুহে ভাড়াঘৰ বিচাৰি নাহে। সেই অ' মহা, মই এটা ভাড়াঘৰত থাকিব পাৰিম নেকি? তই আকৌ কিয় থাকিবি, এইখন ঘৰ দেখোন আছে, এইখন তোৰ নিজৰ ঘৰ নহয়? এই এতিয়াহে আছো, বিয়া হৈ যোৱাৰ পিছত দৰাৰ লগত ইয়াত থাকিব নোৱাৰিম নহয়। তেতিয়া তই দৰাৰ ঘৰত থাকিবি, ভাড়া ঘৰত থাকিবি কিয়মৰা? মানে দৰা ঘৰত নাথাকো, এই গাঁৱত নাথাকো দেই, থাকিলে গুৱাহাটীতে থাকিম, আৰু গুৱাহাটীত থাকিলে তোৰ ভাড়া ঘৰত থাকিবই লাগিব। অ এইটো অৱশ্যে হয়,
কিন্তু তার আগতে তোর বিয়াখন হব লাগিব। আর একটা কথা, গাঁও সেই আগর গাঁও হয়ে থাকা নাই, এটা তামাম এডভান্স হয়ে গেছে, হুলস্থুলো কম। এই গাঁও না থাকো দেই, গাঁও লড়াইলে বিয়া হওয়া হেতেন এতালে হয়ে গলো হেতেন। মুন্ডার বউ কিন্তু বর চালু দেই, চাকরিয়াল লড়া পাই লগালগ নেদেখাকৈ হা করে দিলে। কতনো চালু, একো চালু নয়, কথা পাতলে দেখুন মূর্খ অকরা যেন লাগে। অকরা মাহি খুঁজবসুন, মাহির পর গালি খাই মরিছে, গোটে ঘরখন তল উপর লগাইছে। ও নতুন ছোৱালী এডজাস্ট হতে অকমান সময় লাগিব, মোর দেখুন বর ধুনিয়া করে কথা বলছে। কাক কেনেকে তেল মারিব লাগে পুরা জানে, কিবা কিবি বনাবলে জানু বলি কলে একুই না জানে। এইকেদিন মাহি আর ময়েহে বনাই আছো। হ্যাঁ হব দে, মানুষের বেয়াটো খুচরি বলে গেলে বেয়াহে ওলাই থাকবো আর, সদায় মানুষের ভাল গুণ বিলাক লবি বুঝল নাই। যা মাহির কগৈ মই গৈ আছো বলে। ও মহা, মোর যেতিয়া বিয়া হব আর মই গুয়াহাটিলে থাকিবলে আহিম, মোক কিন্তু ভাড়া ঘর এটা থাকিবলে দিব দেই, আর পয়সা কিন্তু বেশি কেন লব, মই এতিয়াই কই থৈছো। সন্ধ্যায় বাৰু এওঁলোক সন্তুষ্ট কৰিব পৰা নাই নেকি, নে নে মাইকী মানুহৰ স্বভাৱগত অৰিয়াৰি হৈছে নেকি? হাইঙা যাওঁ, নহ'লে এওঁ খঙেই কৰিব। হয়নে? বৰ ভাল কথা। আৰে নোৱাৰিব কিয়, ৰত্নাকৰে বাল্মীকি হৈয়েতো ৰামায়ণ লিখিছিল। তাৰমানে বাল্মীকি মোৰ নিচিনা আছিল। ও কিয়ে নাথ, ইয়াত যে আপুনি ইয়াত বহি থকা দেখি কিবা কেওঁটোলৈ মনত পৰি গ'ল। কেওঁতেও ইয়াত এনেকৈ বহি থাকি যত মানে বেয়া বুদ্ধিবোৰ চিন্তা কৰি থাকে, বুজিছে? কি হ'ল, বৰ উদাস উদাস যেন লাগিছে, শৰ্মানি নাই হ'বলা। কেলেনো তেনেকৈ কৈছে? মই বহুত লাজ পাইছোঁ বুজিছে, বহুত লাজ। লাজ? আপুনিও লাজ পায়নে? আচৰি। অ সেইদিনা কাকতিৰ ঘৰত ন ছোৱালীক লগ পালেনে নাই, মান চান কিবা ধৰিলেনে? নক'ব আৰু, সেইকাৰণে লাজ পাইছোঁ বুজিছে। বৰ ভুল হৈ গ'লে, মোনৰ নিচিনা ফুল কমলীয়া ল'ৰা এটাৰ ওচৰত বৰ লাজ পাব লগা হ'ল। ইচ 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 ইচ, কথাটো মনত পৰিলে কিবা বেয়া লাগি যায় হে। কিয়, কিবা হ'ল নেকি? আপুনি একো গম পোৱা নাই, কোনেও আপোনাক একো কোৱা নাই। নাই কোৱা। ৰ'বচোন ৰ'ব ৰ'ব ৰ'ব, আপুনি কিবা অঘটন ঘটালে নেকি? নহয় হে বৰা, মোৰ দুখ নাছিল, ন ছোৱালী চাবলৈ গৈছিলোঁ, ন ছোৱালী ওলাই আহিল, দীঘল উৰণি লৈ আহিল, মুখখন দেখিয়ে পোৱা নাই। অঁ, ন ছোৱালীয়েতো আমাৰ আগত ইমান দীঘল উৰণি লৈ ওলোৱা নাছিল। তাকেইতো হে বৰা, ন ছোৱালী চাবলৈ গ'লোঁ, মুখখন নেদেখিলে আপোনাৰ বেয়া নালাগিব জানো, কওকচোন। তাকে অলপ চাবলৈ জোৰ কৰিলোঁ, পাছত উৰণিখন আঁতৰাই দেখিলোঁ মন ওলাই পৰিল, বুজিছে বৰা? হকে বিহকে বহুত কথাই শুনাই দিলে, বৰ লাজ পালোঁ। আপোনাক জোৰ কৰিবলৈ কিয় পাইছিল? আপোনাৰ এই স্বভাৱৰ কাৰণেই মোনে আপোনাক এই ব্যৱহাৰ কৰিছে। মই কাণত ধৰিছোঁ বুজিছে, জীৱনত আৰু কেতিয়াও এনেকুৱা নকৰোঁ, মাইকী মানুহৰ লগত কেতিয়াও সংগ নিদিওঁ, মোৰ ইম্প্ৰেশ্যন বেয়া হৈ গৈছে, প্ৰেষ্টিজ নষ্ট হৈছে। বুজিছে নাথ, মেকুৰীয়ে মাছ গাখীৰ এৰিছে বুলি ক'লে মানুহে বিশ্বাস কৰিব, কিন্তু আপুনি আপোনাৰ এই চৰিত্ৰ এৰিছোঁ বুলি ক'লেও মানুহে বিশ্বাস নকৰে। নহয় হে বৰা, আপুনি বিশ্বাস কৰক, যদি আগলৈ এনেকুৱা কমপ্লেইন পাই থাকে নহয়, মোক দুই স্বৰ সোধাব, মোৰ নামত কুকুৰ পুহিব। হয়নে? বৰ ভাল কথা। আৰে নোৱাৰিব কিয়, ৰত্নাকৰে বাল্মীকি হৈয়েতো ৰামায়ণ লিখিছিল। তাৰমানে বাল্মীকি মোৰ নিচিনা আছিল নেকি? অ বৰা, ময়ো ৰামায়ণ লিখিব নোৱাৰিমনে? নিলিখিব দেই নাথ, নহ'লে মানুহৰ ৰামায়ণ আৰু ৰামৰ প্ৰতি ভক্তিভাৱ নোহোৱা হৈ যাব। হ'ব বৰা, আজিৰ পৰা মই বাল্মীকি, মই কাকুতি আৰু মুনৰ ওচৰত ক্ষমা খুজিম, নহ'লে মোৰ প্ৰতি বৰ বেয়া ভাৱ থাকি যাব নহয়। হয়নে? ঠিক আছে, তাকে কৰক। অহ মই এতিয়া আহিছোঁ দেই নাথ। অহ বাল্মীকি, আহিছোঁ দেই। যাওক যাওক। অ'ৰা চাহ কাপ দিয়া, পইচা পাতি এতিয়া নাই বুজিছা, লিখি থবা। শুনিয়ক
সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ ভাড়াঘর আগবঢ়ালে বিস্ক ফার্মর টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ হকিন্স অপায়ে 25 ৰুপিছ কা টুথব্ৰাছ মুফ 65 ৰুপিছ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ ডাইনাসোর পহলি ঝলক কৰে খুবসুৰত আছে এয়ারটেল পোষ্টপেড প্ৰমিছ আইফোন 7 এট 7777 অন হৰলিক্স লোটাস হোৱাইট গ্লো ডৰিটস আৰু প্লাটিনা কম্পৰ্টেক থেকে সৰি খোৱানি হে